আজি 17 বছৰ সদগম ছাত্ৰ সন্থাৰ এজন প্ৰাথমিক সদস্য হিচাপে আমি কাম কৰি আহিছিলোঁ কিন্তু বৰ্তমান সময়ত আমি সমীৰণ ফুকনৰ নেতৃত্বত আমি জিলা ছাত্ৰ সন্থাৰ কাৰ্যনিৰ্বাহক সদস্য লগতে আমি সমীৰণ ফুকনৰ কাৰণে আমি অব্যাহতি পত্ৰ আমি দিবলৈ বাধ্য হৈছোঁ কাৰণ জিলা অফিচত মাতি নি আমাক যেনেকৈ অসভ্য আচৰণ কৰিছে আমাৰ লগত তাৰ কাৰণে আমি দুখিত আৰু জিলা ছাত্ৰ সন্থাৰ কাৰ্যালয়ত কিছুদিন পূৰ্বে উজনি নামনিলৈ এটা যাতে আমি এক ছাত্ৰ সন্থা যে এক আমি সেইটো আমি ইয়াৰ পৰা আমি মেছেজ এটা দিছিলোঁ কিন্তু জিলা ছাত্ৰ সন্থাৰ কাৰ্যালয়ত মাতি আনি আমাক যি ধৰণৰ মুৰাবজাৰ শাখা ছাত্ৰ সন্থাৰ যে দুজন প্ৰতিনিধি সভাপতি সম্পাদক দুজন মুছলমান সম্প্ৰদায় আৰু হালুৱাডিং শাখা ছাত্ৰ সন্থাৰ সভাপতি সম্পাদক দুজন বেমুলী সম্প্ৰদায় হোৱাৰ কাৰণে তেওঁলোকক কিয় দায়িত্ব দিয়া হৈছে বুলি এনেকে ধৰণৰ কথা কৈছে যিহেতু মই নিজে এজন বেংগলী সম্প্ৰদায় হয় মোৰ আজি দুখ লাগিছে যে মই ছাত্ৰ সন্থা মজিয়াৰ পৰা আজি মই পদত্যাগ কৰিবলৈ বাধ্য হৈছোঁ তেওঁলোকৰ এনেকুৱা অত্যাচাৰৰ কাৰণে আৰু জিলা ছাত্ৰ সন্থাৰ আমি সভাপতি সম্পাদক আৰু সমীৰণ ফুকনৰ বিৰুদ্ধে আমি কেন্দ্ৰীয় সভাপতি সম্পাদকক আমি অভিযোগ দিছিলোঁ যে তেওঁলোকৰ নেতৃত্বত আমি জিলা ছাত্ৰ সন্থা আমাক কৰিবলৈ আমাৰ অসুবিধা হৈছে জিলা ছাত্ৰ সন্থাৰ ওপৰত এনকোৱাৰী দিয়া হৈছিলে কিন্তু এই এনকোৱাৰী আজিলৈকে এক বছৰ পাৰ হ'ল কিন্তু এনকোৱাৰী কোনো ৰিপৰ্ট আজিলৈকে নাপালোঁ আমি আৰু সেয়েহে তেওঁলোকৰ ওপৰত কি ব্যৱস্থা গ্ৰহণ কৰে কেন্দ্ৰীয় নেতৃত্বই আমি নাজানো আমি আজি তেওঁলোকৰ নেতৃত্বৰ বিৰুদ্ধে আমি ওলাই আহি আমি বাধ্যতা অব্যাহতি পত্ৰ দিবলৈ বাধ্য হৈছোঁ বিশেষ কাৰণবশতঃ খুব খৰখেদাকৈ আমি ছাত্ৰ সন্থাৰ মঞ্চৰ পৰা কিছুমান কথা ক'বলৈ আপোনালোকক ইয়ালৈ নিমন্ত্ৰণ জনাইছিলোঁ আৰু অতি দুখ আৰু পৰিতাপৰ কথা আপোনালোকক অৱগত কৰিব বিচাৰিছোঁ যে আমি দীৰ্ঘ সময় ছাত্ৰ সন্থাৰ মজিয়াত কাম কৰি থাকিলোঁ মই নিজেই জিলা ছাত্ৰ সন্থাৰ সাংগঠনিক সম্পাদক হিচাপে কাৰ্যনিৰ্বাহ কৰি থাকিলোঁ মোৰ কাষতে আঞ্চলিক ছাত্ৰ সন্থাৰ সভাপতি আছে জিলা অন্যগৰাকী প্ৰতিনিধি নন্দন মালাকা আছে আমি আজি চূড়ান্ত ক্ষোভেৰে ক'ব বিচাৰিছোঁ যে আমি মই বিশেষকৈ জিলা ছাত্ৰ সন্থাৰ সাংগঠনিক সম্পাদকৰ লগতে ছাত্ৰ সন্থাৰ প্ৰাথমিক সদস্য পদৰ লগতে নন্দন মালাকা ডাঙৰীয়াও প্ৰাথমিক সদস্য পদৰ লগতে জিলা ছাত্ৰ সন্থাৰ কাৰ্যনিৰ্বাহক সদস্য পদৰ লগতে আঞ্চলিক ছাত্ৰ সন্থাৰ সভাপতি সাধাৰণ সম্পাদকে প্ৰমুখ্য উপদেষ্টা সকলোৱে আজি সমূহীয়াভাৱে সদৌ অসম ছাত্ৰ সন্থাৰ পবিত্ৰ মজিয়াৰ পৰা আনুষ্ঠানিকভাৱে অব্যাহতি গ্ৰহণ কৰিছোঁ আমি দীৰ্ঘ সময় ছাত্ৰ সন্থাৰ মজিয়াত কাম কাজ কৰি গৈছিলোঁ আৰু আমাৰ লক্ষ্য আৰু উদ্দেশ্য আছিলে ৰাইজৰ কণ্ঠ হোৱা ৰাইজক প্ৰতিনিধিত্ব কৰা আৰু নিৰ্দিষ্টকৈ আমি কাম কাজ কৰি গৈছিলোঁ কিন্তু বৰ্তমানৰ যিসকল নেতা যি কৰ্মকাণ্ড বিশেষকৈ আমি নামসমূহ ল'ব বিচাৰিছোঁ সদৌ অসম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সদস্য সমীৰণ ফুকন ডাঙৰীয়া জিলা সভাপতি মানৱ হাজৰিকা আৰু সাধাৰণ সম্পাদক দীপাংকৰ শইকীয়াৰ মানসিক অত্যাচাৰত অতিষ্ঠ হৈ আজি আমি ৰাজহুৱাকৈ এনেদৰে সংবাদমেলৰ জৰিয়তে আমি আমাৰ অব্যাহতিৰ কথা ঘোষণা কৰিবলৈ বাধ্য হৈছোঁ কাৰণ আমি ছাত্ৰ সন্থাৰ মজিয়াত নোহোৱা নোখোজা কিছুমান ঘটনা সাক্ষী হ'বলৈ পালোঁ এনেকুৱা কিছুমান ঘটনা আমি চকুৱে প্ৰত্যক্ষ কৰিলোঁ যিখিনিক লৈ আমাৰ হৃদয় কঁপি উঠিল আমাৰ আত্মাক কঁপি উঠিল বিশেষকৈ ছাত্ৰ সন্থাৰ মজিয়াত আমি যেতিয়া সভা সমিতিলৈ যাওঁ আমাৰ নেতৃত্বই যিদৰে কয় যে আমাৰ মাজত আমি জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে সকলোৱে ছাত্ৰ সন্থাৰ মজিয়াত কাম কাজ কৰি থাকিব পাৰোঁ সকলো ছাত্ৰ ছাত্ৰী ইয়াৰ অংশ হ'ব পাৰে বুলি ছাত্ৰ সন্থাৰ মজিয়াত আমাৰ নেতৃত্বই আমাক আৰম্ভণিৰ পৰা শিকাই আহিছিলে আৰু আমিও যেতিয়া ছাত্ৰ সন্থাৰ সভা সমিতিলৈ যাওঁ শাখা ছাত্ৰ সন্থা গঠন কৰিবলৈ যাওঁ তেতিয়া আমি গোটেই ছাত্ৰ ছাত্ৰীসকলক সন্মুখত সেই বক্তব্য ৰাখোঁ কিন্তু এই সকলো কথাক নস্যাত কৰি যোৱা পৰহি 7 তাৰিখে জিলা ছাত্ৰ সন্থাৰ কাৰ্যালয়লৈ আমাক মাতি নি আঞ্চলিক ছাত্ৰ সন্থাৰ সভাপতি সম্পাদকৰ লগত আমাৰ 3 জন উপদেষ্টাক মাতি নি তাত আমাক চূড়ান্ত অসভ্যালিৰে বিভিন্ন অশ্লীল ভাষাৰে গালি গালাজ কৰে সমীৰণ ফুকন ডাঙৰীয়াই আৰু মাৰিম কাটিম পৰ্যন্ত শব্দ ব্যৱহাৰ কৰি আমাক শাৰীৰিকভাৱে অপদস্থ কৰিবলৈ উদ্যত হৈ উঠে কাৰণ এটাই যে 2023 চনৰ মাৰ্চ মাহত আফ্ৰিকান চোৱাইন ফ্লুৰ বাবে চোৱাইন ফ্লুৰ বাবে বহিৰাগত গাহৰি প্ৰৱেশ ইয়াত নিষিদ্ধ আছিল সেই সময়ত অন্যান্য জাতীয় সংগঠনসমূহৰ লগত আমি ছাত্ৰ সন্থাই ইয়াৰ বিৰুদ্ধে মাত মাতিছিলোঁ আৰু ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ জনাইছিলোঁ সেই মুহূৰ্তত আমাক মুখ বন্ধ কৰিবলৈ সমীৰণ ফুকন ডাঙৰীয়াই হেঁচা প্ৰয়োগ কৰিছিলে ইয়াৰ সমান্তৰালকৈ আমাক যেতিয়া জিলা উপায়ুক্ত মহোদয়ে কাৰ্যালয়লৈ নিমন্ত্ৰণ জনাইছিলে প্ৰতিটো জাতীয় দল সংগঠনৰ দুজনকৈ ব্যক্তিক আমিও যেতিয়া যাব বিচাৰিছিলোঁ তেতিয়া তেওঁলোকক যেতিয়া আমি সুধিছিলোঁ তেওঁলোকে আমাক উত্তৰ দিছিলে কি তহঁতে কাইলৈ পৰা ছাত্ৰ সন্থা কৰিব নালাগে তহঁতে ওলাই যা এনেকুৱা ধৰণৰ শব্দ প্ৰয়োগ কৰি আমাক চৌকচ নটিচ প্ৰেৰণ কৰিছিল যাৰ পৰিপ্ৰেক্ষিতত সেই সময়ৰ সদৌ অসম ছাত্ৰ সন্থাৰ ভাৰপ্ৰাপ্ত সভাপতি উৎপল শৰ্মা ডাঙৰীয়া আৰু সেই সময়ৰ সাধাৰণ সম্পাদক সংগতি বৰুৱা ডাঙৰীয়া দ্বাৰাস্ত হৈছিলোঁ আমি
আমি লিখিত উপরে বিষয়ে অভিযোগ পত্র দিছিলো যে আমি মানসিকভাবে অত্যাচার সম্মুখীন হৈছো আমাক তৃণমূল পর্যায়ত সংগঠন করাত এই সকল ব্যক্তি আমাক বাধা নিয়োগ করার লগতে বিভিন্ন আমাক কাটি সহ্য চলাই আহিছে গতিকে আমি ন্যায় বিচাৰি তেওঁলোকৰ দ্বাৰস্থ হৈছিলো কিন্তু যিদিনাখনৰ পৰা সংগতি বৰডঙা ছাত্র সন্থা মজিয়া পৰা ওলাই গল তাৰ পাছৰে পৰা সম্যান ফুকন ডাঙৰ অত্যাচাৰ আমাৰ ওপৰত বাঢ়ি গৈছে যাৰ পৰিপ্ৰেক্ষিতত কিছুদিন আগত ফোনযোগে আমাক ভাবুকি প্ৰদান কৰিলে তাৰ পাছত যোৱা পৰহি আমাক কাৰ্যালয়লৈ মাতি নি আমাৰ শহীদ বেদীৰ অৱস্থাটো অকণমান হৈ গৈছে আপোনালোকে সকলোৱে গম পায় আপোনালোকৰ সন্মুখত দেখিছে আমি মেৰামতি কৰিবলৈ চিন্তা চৰ্চা কৰি আছো কিন্তু সেই শ্বহীদ বেদী আছিলালৈ আমাক অফিচলৈ মাতি নি সেই কথাটোৰ লগত কোনো যুক্তি নথকা সেই কথাটোৰ লগত কোনো সামঞ্জস্য নথকা কথা কিছুমান অবাদনা কৰি মোক শাৰীৰিকভাৱে অপৰস্থ কৰাৰ লগতে নন্দন মালাকা ডাঙৰীয়াক জাতিগতভাৱে বেংগলী সম্প্ৰদায় হোৱা বুলি কৈ অপমান কৰাৰ লগতে আমাৰ দুখনকৈ ছাত্ৰ সন্থা সমিতি আছে মৰাবজাৰ শাখা ছাত্ৰ সন্থা আৰু হালতিং শাখা ছাত্ৰ সন্থা মৰাবজাৰ শাখা ছাত্ৰ সন্থা সভাপতি সম্পাদক দুয়োগৰাকী মুছলমান হোৱাৰ বাবে এই দুজন ব্যক্তি মুছলিম ল'ৰাক কিয় ছাত্ৰ সন্থাক কণী দায়িত্ব দিছে বুলি আমাক দাবী ধমকি দিয়ে ঠিক সেইদৰে হালতিং শাখা ছাত্ৰ সন্থাখনৰ দুইজন বেংগলী সম্প্ৰদায় হোৱাৰ বাবে বেংগলী ল'ৰাকো ছাত্ৰ সন্থা কৰিবলৈ লৈছে অসমীয়া ল'ৰাক কেলে নিদিলে এনেকুৱা ধৰণৰ আমাক দাবী ধমকি দিয়ে ইয়াৰ লগতে দুজনকৈ আঞ্চলিক ছাত্ৰ সন্থাৰ বিষয়বীয়া চামগুৰিৰ পৰা প্ৰতিনিধিত্ব কৰিছে তেওঁলোক প্ৰবৃত্ত লোৱা হোৱাৰ বাবে দাস লোৱা কিতাপ পালিগৈ এনেকুৱা ধৰণৰ বিভিন্ন গালি গালাজ কৰি আমাক চূড়ান্তভাৱে অপমান কৰে আৰু ইমানলৈকে কয় তহঁতি যদি এই কথাখিনি পিছতো যদি কেন্দ্ৰীয় সমিতিৰ দ্বাৰস্থ হওক কেন্দ্ৰীয় সমিতি কাৰোবাৰ যদি কমপ্লেইনো দিয় এহেজাৰ পৃষ্ঠা কমপ্লেইন লিখি দিলেও আমাক কোনো নোমেজাল হিলাব নোৱাৰে এনেকুৱা ধৰণৰ বাক্য প্ৰক্ষেপ কৰে আমি অতি পৰিতাপে আপোনাক জনাব বিচাৰিছোঁ যে যিজন ব্যক্তি দুমাহ তিনিমাহৰ পিছত সদৌ অসম ছাত্ৰ সন্থা সাধাৰণ সম্পাদক হ'ব বুলি সৰ্বত্ৰ প্ৰচাৰ কৰি ফুৰিছে সেই ব্যক্তিজনৰ আচল ৰূপটো আপোনালোকৰ সন্মুখত আমি অৱগত কৰিছোঁ যিজন ব্যক্তিয়ে কিছুদিন আগলৈকে শিৱসাগৰত উজনি নামনি সকলো যিটো বিতৰ্ক হৈছিল অৱস্থান ঘটা অৱসান ঘটাবলৈ সকলো জিলা সমিতিৰ নেতৃত্বক লৈ এখন সভা অনুষ্ঠিত কৰিছিলে সেই সভাখনৰ পাছত তেওঁ আমাক মাতি নি যিখিনি ক'লে এই সকলো কথা অসাৰ হ'ল বুলি আমি ভাবিবলৈ বাধ্য হৈছোঁ কাৰণ সেইখিনি উজনি নামনি কোনো ভেদাভেদ নাই বুলি ছাত্ৰ সন্থাৰ পৰা এটা বাৰ্তা গৈছিলে কিন্তু সেই একেজন ব্যক্তিয়ে কিন্তু আমাক কাৰ্যালয়লৈ মাতি নি জাতিগত ধৰ্মীয় কথা কৈ সাম্প্ৰদায়িক বিষয়বস্তু বিয়পাই ছাত্ৰ সন্থা মজিয়া যে তেওঁ কলুষিত কৰিছে আমি ভাবিবলৈ বাধ্য হৈছোঁ আৰু আমি স্পষ্ট ওপৰত ক'ব বিচাৰিছোঁ যে আমাৰ সদৌ অসম ছাত্ৰ সন্থাৰ সত্তাটোৰ প্ৰতি আমি সদায় শ্ৰদ্ধাশীল হৈ আছোঁ আজি এই পদত্যাগ কৰা অব্যাহতি লোৱাৰ পাছতো আমি শ্ৰদ্ধাশীল হৈ থাকিম এয়া স্পষ্ট কথা কিন্তু সমীৰণ ফুকন ডাঙৰীয়া সমীৰণ ফুকনৰ দৰে ব্যক্তিয়ে ছাত্ৰ সন্থাৰ মজিয়াখন যে কলুষিত কৰিছে ছাত্ৰ সন্থাৰ মজিয়াখনত যে এই সাম্প্ৰদায়িক বিষয়বস্তু বিয়পাইছে সেয়া কথা আমি কেন্দ্ৰীয় সমিতি দৃষ্টিগোচৰ কৰিব বিচাৰিছোঁ আমি সদৌ অসম ছাত্ৰ সন্থাৰ সন্মানীয় সভাপতি উৎপল শৰ্মা ডাঙৰীয়া ভাৰপ্ৰাপ্ত সাধাৰণ সম্পাদক সজু হাংছে ডাঙৰীয়াকে প্ৰমুখকে সকলোকে জনাব বিচাৰিছোঁ যে আপোনালোকে এইখিনি ক্ষেত্ৰত এটা বিহিত ব্যৱস্থা লওক কাৰণ আমি তৃণমূল পৰ্যায়ৰ পৰা ছাত্ৰ সন্থা কৰি গৈছোঁ আজি এইখিনি কথা আমি অৱতনা কৰিবলৈ যাতে আমাৰো হাত ভৰি কঁপি উঠিছে আমাৰ আত্মা শিহৰিত হৈ উঠিছে আমি যথেষ্ট আৱেগিক হৈ পৰিছোঁ কাৰণ আমি ছাত্ৰ সন্থা মজিয়াত কোনোদিন ধৰ্মীয় মেৰুকৰণ বা সাম্প্ৰদায়িক কথা বতৰা কিন্তু দেখা নাছিলে আমাক কোনো জ্যেষ্ঠজনে কেতিয়াও এনেকুৱা ধৰণৰ কথা কোনো আমাক ধেমালিটো কোৱা নাছিলে কিন্তু সমীৰণ ফুকন ডাঙৰীয়াই এই সকলো সীমা অতিক্ৰম কৰি গৈ যিখিনি অভব্য আচৰণ কৰিলে এই আচৰণত আমি আঞ্চলিক ছাত্ৰ সন্থা সভাপতি সম্পাদকলৈকে আমি উপদেষ্টাসকল হতবাক হৈছোঁ আৰু এনেকুৱা ধৰণৰ আচৰণ ছাত্ৰ সন্থাৰ মজিয়াত যদি চলি থাকে ছাত্ৰ সন্থাৰ যিসকল নিষ্ঠাবান কৰ্মী বিভিন্ন ধৰ্ম জাতিৰ পৰা আহিছে তেওঁলোকক কিন্তু ভৱিষ্যত কিন্তু সুৰক্ষিত নহয় বুলি ভাবিবলৈ বাধ্য হৈছোঁ গতিকে সকলোকে এটা কথা আকৌ এবাৰ কৈ যাব বিচাৰিছোঁ যে সদৌ অসম ছাত্ৰ সন্থাৰ বৰ্তমানৰ মুখ্য উপদেষ্টা ডক্টৰ সমুদ্ৰ ভট্টাচাৰ্য ডাঙৰীয়াৰ প্ৰতিমূৰ্তি 2015 চনত এটা ছাত্ৰ সংগঠনে ইয়াত দাহ কৰিছিলে তাৰ প্ৰতিবাদত জনাই আমি ছাত্ৰ সন্থাই সেই তেওঁলোকৰ লগত সেই সংগঠনটোৰ লগত আমি হতাহাতি লিপ্ত হৈছিলোঁ কাৰণ আমাৰ মুখ্য উপদেষ্টাগৰাকীক তেওঁলোকে অপমান কৰিছে যাৰ পৰিপ্ৰেক্ষিতত থানাত কেছ হৈছিলে আমাৰ নিজেই থানাত কেছ খেলিবলগীয়া হৈছিলে পলাই ফুৰিবলগীয়া হৈছিলে এনেকুৱা ধৰণৰ পৰিস্থিতি মই সন্মুখীন হৈছিলোঁ আমি নেতৃত্বৰ প্ৰতি আস্থা ৰাখিবলৈ সদায় কাম কাজ কৰিছিলোঁ কিন্তু বৰ্তমানৰ যিগৰাকী সমীৰণ ফুকন দীপাংকৰ শইকীয়াৰ দৰে ব্যক্তিৰ বাবে আমি ছাত্ৰ সন্থা মজিয়াত অসুৰক্ষিত অনুভৱ কৰি আজি ছাত্ৰ সন্থা মজিয়াখন ত্যাগ কৰিবলৈ বাধ্য হৈছোঁ যথেষ্ট আমাৰ দুখ লাগিছে যথেষ্ট আমি আৱেগে কৈছোঁ কথাখিনি কাৰণ 17 বছৰ মই বিশেষকৈ ক্লাছ এইটো পঢ়ি থকা দিনৰ পৰা ছাত্ৰ সন্থা মজিয়াত জড়িত হৈ আছোঁ আৰু এনেকুৱা ধৰণৰ কথা আপোনালোকৰ সন্মুখত কেতিয়াবা ক'বলগীয়া হ'ব বুলি আমি কেতিয়াও ভবা নাছিলোঁ গতিকে ইয়াৰ বিশেষ মই নকওঁ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ